কোভিডৰ তথ্য নাই ৰাজ্য চৰকাৰৰ হাতত। সদনত নিদিলে কোভিডৰ নামত খৰচৰ তথ্য। ক্ষোভিত অখিল গগৈ, কোভিডৰ তথ্য বিচাৰি সদন কঁপাব অখিলে। মহামাৰী কোভিডৰ বিৰুদ্ধে যুঁজ দি ৰাজ্য চৰকাৰে কিমান টকা খৰচ কৰিলে তাৰ তথ্য নাই ৰাজ্য চৰকাৰৰ হাতত। মঙলবাৰে অসম বিধানসভাৰ সদনত শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে স্বাস্থ্য বিভাগলৈ উত্থাপন কৰা কোভিডৰ খৰচ সম্পৰ্কীয় প্ৰশ্নৰ উত্তৰ দিব নোৱাৰিলে ৰাজ্য চৰকাৰে, যাক লৈ ক্ষোভিত শিৱসাগৰৰ বিধায়কগৰাকী। মানে কালি মই কোভিডৰ ব্যয়বিলাক কেনেকৈ কৰা হৈছে আৰু কোন কোন ঠিকাদাৰেনো কোভিডৰ কাম পালে তাৰ তালিকাখন বিচাৰিছিলোঁ। এই তালিকা তেওঁলোকৰ হাতত নাই বুলি, এতিয়ালৈকে তেওঁলোকে সংগ্ৰহ কৰিব পৰা নাই বুলি মোক উত্তৰ দিয়া নাই, উত্তৰে দিয়া নাই তেওঁলোকে। তাৰ ওপৰত এতিয়ালৈকে বহু RTI পেলোৱা হ'ল, কোভিডৰ ব্যয়ৰ ৰিজাল্টো কাকো নিদিয়ে। আনকি কোভিডৰ নামত ৰাজ্যত বিভিন্ন ব্যক্তিৰ পৰা আৰোগ্য নিধিৰ নামত সংগ্ৰহ কৰা ধনৰ খৰচৰ তথ্য নাই ৰাজ্য চৰকাৰৰ হাতত, যাক লৈ সন্দেহ হৈছে বিধায়ক অখিল গগৈৰ। কিন্তু কি সন্দেহ বিধায়ক অখিল গগৈৰ? আমি সুধিছিলোঁ যে আৰোগ্য নিধিৰ PPE কিটটো কিনোতে কিমান দাম, বেলেগ বেলেগ ষ্টেটৰ লগত তুলনা কোনে পাইছে, চব বস্তু উলিয়াই মেলি ৰেডি কৰি ৰাখিছোঁ। কিন্তু এই ফৰ্মেলি যেতিয়া RTIৰ ৰিজাল্টটো পোৱা নাই আৰু এছেম্বলিত, সেইকাৰণে RTI নোপোৱাৰ কাৰণে এছেম্বলিত মাৰি দিছিলোঁ, এছেম্বলিতো নাই দিয়া। গতিকে কোভিডত যে কিমান ডাঙৰ কেলেংকাৰী আছে, কোভিডক যে লৈ যে কিমান ধৰণৰ খেলা হ'ল, কোনোবাই ইমেজ বিল্ডিং কৰিলে আৰু তাৰ লগত কিমান ধন ঘটিলে, এই প্ৰশ্নবিলাকৰ ৰিজাল্ট অসমৰ মানুহে পাব এদিন। কোভিডৰ নামত হৈছে ভয়ংকৰ কেলেংকাৰী। মহামাৰীৰ নাম লৈ লুণ্ঠন চলাইছে একাংশ লোকে। বিস্ফোৰক অভিযোগ অখিল গগৈৰ। অৱশ্যে ৰাজ্য চৰকাৰে সদনত তথ্য নিদিলেও ইতিমধ্যেই ব্যক্তিগতভাৱে সকলো তথ্য সংগ্ৰহ কৰিছে অখিল গগৈয়ে, যি তথ্যত বিধায়ক অখিলে উমান পাইছে কোভিডৰ নামত ভয়ংকৰ কেলেংকাৰী সংঘটিত হোৱাৰ কথা। আমাৰ হাতত তথ্য আছে, আমি উলিয়াই লৈছোঁ কাগজ চৰকাৰৰ পৰা, আমাৰ নিজৰ সূত্ৰৰ পৰা কাগজ পত্ৰ উলিয়াই ৰেডি কৰি ৰাখিছোঁ যে আচলতে কোভিডক লৈ কেনেকুৱা ধৰণৰ ৰাজনীতি হ'ল, কাৰ পৰিয়াল ধনী হ'ল, কাৰ বিজনেছমেন ধনী হ'ল, কোনে ধন ঘটিলে, কেনেকুৱা কেলেংকাৰী হ'ল, সমস্ত কাহিনী আমাৰ একদম পূৰা ৰেকৰ্ডেড কৰি ৰখা হৈছে। কেৱল এয়াই নহয়, কোভিডৰ তথ্য বিচাৰি পুনৰবাৰ বিধানসভাৰ সদন কঁপাবলৈ সাজু হৈছে অখিল গগৈ। কিন্তু প্ৰশ্ন হয়, সঁচাকৈ কোভিডৰ নামত কেলেংকাৰী সংঘটিত হৈছে নেকি? যদিহে কেলেংকাৰী সংঘটিত হোৱা নাই, তেন্তে কি কাৰণত সদনত তথ্য দাঙি নধৰিলে সংশ্লিষ্ট বিভাগে? এই প্ৰশ্নৰ উত্তৰ থাকিব কেৱল ৰাজ্য চৰকাৰৰ হাততহে। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।